জোনবিল মেলাৰ এইটো মোৰ দ্বিতীয় খণ্ড জোনবিল মেলালৈ যাওঁতে বহুত তিৱা সুন্দৰীক লগ পাইছিলোঁ তিৱাৰ ৰং বিৰঙী মাৰ্জিত পোচাকযোৰ বহুত ধুনীয়া আপুনি তিৱা কাপোৰ বিচাৰিলে মেলাত পাবই মই বহুত মেলা চাইছোঁ কিন্তু সকলোতে আধুনিকতাৰ পৰশ লাগিছে কিন্তু জোনবিল মেলাত কেঁচা গাঁৱলীয়া সোৱাদটোৰ কাৰণেই নেকি মোৰ বহুত ভাল লাগিছিল দেখা পাইছিলোঁ ৰাস্তাত মুহাপাৰি থোৱা অস্থায়ী টেট' পাৰ্লাৰবিলাক মহিলাসকলে বহি তাতো কৰাই আছিল জোনবিল মেলাত সবাতোকে বেছি বিক্ৰী হোৱা সামগ্ৰী কি জানেনে কাঠৰ ফাৰ্ণিচাৰ কাঠৰ ফাৰ্ণিচাৰৰ লাইন লাইন সীমাহীন দোকান মোৰ ভিডিঅ'টোৰ শেষৰ অংশত লাখ লাখ মানুহৰ মাজত নিখোজ হোৱা ল'ৰা ছোৱালীৰ ভিডিঅ' আছে চাবচোন পঞ্চাছ টকা দুযোৰ পঞ্চাছ পঞ্চাছ দুযোৰ মোজা পঞ্চাছ দুযোৰ মোজা পঞ্চাছ যি মোজাই ল'ব আৰু সৰুৰ পৰা ডাঙৰ যি লয় আৰু আহক ৰাইজ আহক বাইদেউ আহক দাদা চাওক ধুনীয়া ধুনীয়া বুজা ওলাইছে আহক বাইদেউ আজি আছে গালি নাই ঘূৰি গ'লে নাই আহি যাওক জোনবিল মেলাৰ কমিটিখনে সাংঘাটিক শৃংখলাবদ্ধভাৱে পৰিচালনা কৰিছিল গোটেই বিষয়বোৰ লাখ লাখ মানুহৰ মাজত ল'ৰা ছোৱালী কেইবাটাও হেৰাইছিল যদিও পিছত অভিভাৱক আহি লৈ গৈছিল এজন আৰক্ষীৰ লোকে ইমান মৰমেৰে পিতৃৰ দৰে হেৰুৱা ছোৱালী এজনী কোলাত শুৱাই লৈছিল দেখি শ্ৰদ্ধা আহিছিল হাঁহি উঠিছিল পকেটমাৰবোৰে বেগবোৰৰ পৰা পইচা লৈ ডকুমেণ্টসহ বেগবোৰ কাৰ্যালয়ৰ কাষতে পেলাই থৈ গৈছিল কমিটীৰ এজন ৰসাল উদ্যোক্তাই চিঞৰি চিঞৰি গালি দিছিল ল'ৰা ছোৱালী জন্ম দিছে চম্ভালিব নোৱাৰে মেলা চাব আহিছে বেগটো চম্ভালি

মেলাৰ পৰা কিছুদূৰ অহাৰ পিছতে হঠাতে পথৰ কাষত মা কালিৰ দৰ্শন হ'ল পইচা দিলেই ৰঙা তৰোৱালখনেৰে মূৰত আশীৰ্বাদ দিয়ে মই ভাবিলোঁ মায়ে ইমান কষ্ট কৰিছে দহ টকা এখন আগুৱাই দি ক'লোঁ মা আশীৰ্বাদ নালাগে এটা ভিডিঅ' কৰিম আপোনাৰ হ'ব বুলি মোৰ দুপীয়ালৈ মাৰ দৰ্শন লৈ ময়ো ঘূৰি আহিলোঁ লগ পাম নতুন ভিডিঅ' লৈ